উচুপি উচুপি কান্দিছে এটি কণমানিয়ে। হোজাইৰ 3 নং কাকিৰ নাৰিকলিৰ মিকিৰ গাঁৱৰ এই কণমানিটো আক্ৰান্ত দুৰাৰোগ্য ৰোগত। ভৰি আৰু কঁকালৰ ভাৰসাম্য হেৰুৱাই খোজ কাঢ়িব নোৱাৰা হৈ গ'ল কণমানিটো। হোজাইৰ 3 নং কাকিৰ নাৰিকলিৰ মিকিৰ গাঁৱৰ গোবিন্দনাথৰ একমাত্ৰ পুত্ৰ সন্তান 9 বছৰীয়া ভাগ্যজ্যোতি নাথ বিগত কিছুদিন ধৰি আক্ৰান্ত হৈ আছে জটিল ৰোগত। সদায় আনন্দ উল্লাসত খেলা ধূলা কৰি লৰালিৰ ৰঙত মতলীয়া হৈ থকা মৰম লগা শিশুটি এতিয়া আবদ্ধ ঘৰতেই। এটি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা এই শিশুটি উন্নত চিকিৎসাৰ বাবেও ধনৰ অভাৱ। পিতৃও ৰুগীয়া, শিশুটিক চিকিৎসা কৰিবলৈ এতিয়া অসমৰ্থ পিতৃ মাতৃ। হয়তো এই কথা বুজিয়ে হুক হুকাই কান্দি উঠিল শিশুটি। লকডাউনৰ আগৰ পৰাই মানে ল'ৰাটো এয়া জণ্ডিচ হ'ল বুলিয়ে মানে ট্ৰিটমেণ্ট কৰি আছিলোঁ, জ্বৰ হ'ল, তাৰপিছত গাঁৱলীয়া চিকিৎসা কৰিলোঁ, তাৰপিছত এনেকৈ ফাৰ্মাচীত নিলোঁ, নি পেলাই তাতেও ভাল নহ'ল, খোজ চোজ কাঢ়িব নোৱাৰা হ'লে, আজি হ'লে এবছৰ মানে হ'ল, বেমাৰ হোৱা এবছৰ হ'ল, বিচনাত পৰি আছে। এতিয়া বাপেকেও দিন হাজিৰা কৰে, এতিয়া বাপেকেও এতিয়া হস্পিটেলত পৰি আছে, যিকেইটা দিয়ে দিন হাজিৰা কৰি পেলাই তাৰ লগতে গৈ আছে, একো কৰিবও পৰা নাই। এতিয়া দুখীয়া মানুহ, এতিয়া গাঁৱৰ কোনোবা দাদা বৌহঁতেও যদি কোনোবাই যদি সহায় কৰে এইখিনি, মই ভাল পালোঁ হয় ল'ৰাটোৰ কাৰণে। এতিয়া মাথো শিশুটিক লাগে আপোনালোকৰ অকণমান সহায়ৰ হাত। যদি কোনো হৃদয়বান লোকে শিশুটিৰ চিকিৎসাৰ বাবে আৰ্থিক সাহাৰ্য আগবঢ়ায় তেনেহ'লে কাকি UBI শাখাৰ একাউণ্ট নম্বৰ 136501021948 IFSC কোড UTRIOKKIH25 জোনালী দেৱীৰ একাউণ্টত সহায়ৰ ধন আগবঢ়াব পাৰে। লগতে 8761957252 এই ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।